হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল। আপোনালোকৰ দুৱাত আছোঁ বাৰু ময়ো ভালে। সকলোৰে ভাল বুলি কামনা কৰিছোঁ। মই মানে আজি ইফতাৰত মানে মছজিদত ইফতাৰী দিয়া গৈছিলে প্ৰায় 40টামান মানুহৰ কাৰণে। তাৰ কাৰণে কি কি কৰিলোঁ আজি আয়োজন, সেইখিনি মই দেখাম বুলি ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। আপোনালোকে যদি ভাল পায় চাব বাৰু ভিডিঅ'টো, আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেওঁলোকে যাতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ে। তেনেহ'লে চাওক ভিডিঅ'টো, কি কি কৰিলোঁ প্ৰথমৰ পৰা দেখাইছোঁ বাৰু মই, আপোনালোকে চাই থাকক।
ৰজা ক'ব নোৱাৰো মই কেনেকৈ শুনাব দিয়া আঞ্জাখিনি ভাল হৈছে নে বেয়া হৈছে ৰংটো শুনাবা আকৌ কৈছি মামা ক'ত গৈছিলেনো তুমি ইয়ে পৰি যাব ইফালে